Welcome to my channel Smart Approach. Friends, আজি আকৌ এটা নতুন টপিক লৈ আহিছো। এটো হল হাই স্কুল টেটত আহিবলগীয়া টপিকটো হল লজিক্যাল রিজনিং। ইয়াৰে আমাৰ কেনেকুৱা কুৱেশ্চন আহে তাৰে বহুত ধৰণৰ টাইপছ আছে, তাৰে মই এটা টাইপছ আজি ডিছকাছ কৰিম। এইটো হ'ল ষ্টেটমেণ্ট এণ্ড এজাম্পশ্যন। সেই টাইপটো হ'ল আমাৰ কি ষ্টেটমেণ্ট এণ্ড এজাম্পশ্যন। ইয়াতে আমাৰ কি থাকিব, এটা ষ্টেটমেণ্ট দিয়া থাকিব আৰু তাৰে দুই তিনিটা কি থাকিব এজাম্পশ্যন দিয়া হ'ব। যেনেকুৱা আমি ইয়াতে দিয়া আছে এক নম্বৰ আৰু দুই নম্বৰত এজাম্পশ্যন দিয়া থাকিব আৰু সেই ষ্টেটমেণ্ট মতে কোনটো সঁচা হয় সেইটো ক'ব লাগিব আৰু এনচাৰটো দিয়া আহিব। হ'লে ষ্টেটমেণ্ট ওৱান ইজ ইমপ্লিচিট অৰ টু ইমপ্লিচিট, নহ'লে অপশ্যনত দিয়া থাকিব যে অনলি টু ইমপ্লিচিট, নহ'লে এনেকুৱা দিয়া থাকিব আইডাৰ ওৱান অৰ টু ইমপ্লিচিট, নহ'লে কুৱেশ্যনটোত এনেকুৱা এনচাৰটোত এনেকুৱা দিয়া থাকিব যে ওৱান এণ্ড টু বোথ ইমপ্লিচিট। এতিয়া আমি ষ্টেটমেণ্টটো আগতে পঢ়ি চাম কি লিখা আছে। এইটো ষ্টেটমেণ্ট এটা দিয়া আছে, এ কাৰ হেড ড্ৰাইভেন অফ দ্য ৰোড এণ্ড হিট এ ট্ৰি, দ্য ৰোড ৱাজ নট গুড, দ্য ড্ৰাইভাৰ ৱাজ ইফিচিয়েণ্ট এনাফ, হি হেড ড্ৰাইভেন দ্য কাৰ লাষ্ট 15 ইয়াৰ্ছ। ইয়াতে কোৱা আছে যে এটা কাৰ আছে, সেইটো এটা কি কৈছে ৰোডৰ পৰা বাগৰি গৈছে আৰু এটা ট্ৰিত যাই পিনে কি কৰিছে হিট কৰিছে। তেতিয়া কৈছে আকৌ কি কৈছে যে ৰোডটো কি আছিলে আমাৰ বেয়া আছিলে। আকৌ কৈছে যে ড্ৰাইভাৰজন বহুত এফিচিয়েণ্ট আছিলে, মানে ভাল আছিলে, তেখেতৰ এক্সপিৰিয়েঞ্চ আছে 15 ইয়াৰ্ছ, মানে 15 বছৰলৈকে আছে। এতিয়া এজাম্পশ্যন ওৱানত কৈছে দ্য এক্সিডেণ্ট অকাৰ ডিউ টু দ্য ড্ৰাইভাৰ। এজাম্পশ্যন ওৱানত কৈছে কি এক্সিডেণ্ট অকাৰ ডিউ টু দ্য ড্ৰাইভাৰ, এক নম্বৰ এজাম্পশ্যন। নেক্সট দুই নম্বৰ এজাম্পশ্যনত কি দিয়া আছে, দেয়াৰ ৱাজ এ টেকনিকেল ফল্ট ইন দ্য কাৰ, দেয়াৰ ৱাজ এ টেকনিকেল প্ৰব্লেম ইন দ্য কাৰ। তেতিয়াহ'লে আমাৰ কি হ'ব, আমি এইবোৰ কুৱেশ্যন কৰোঁতে দুটা বস্তু আমাৰ জানিব লগা কথা আছে যে কি কি বস্তু আমাৰ সেই এজাম্পশ্যনটোৰ ফেভাৰত যাব আৰু কোনবোৰ বস্তু কোনটো কনক্লুজন, ডেট মিনছ ষ্টেটমেণ্টটোৰ ফেভাৰত যাব। এজাম্পশ্যন মই ক'ব খুজিছোঁ যে কোনটো এজাম্পশ্যন আমাৰ ষ্টেটমেণ্টটোৰ ফেভাৰত যাব, আকৌ কোনবোৰ এজাম্পশ্যন ষ্টেটমেণ্টটোৰ অপজিটত যাব। যদি আমাৰ সেই ষ্টেটমেণ্টটোত দিয়া আছে তেতিয়াহ'লে আমি কোনবোৰক আমি কি বুলি ক'ম যে ইয়াৰ কেতিয়াও এইবোৰ কিহত আহিব নোৱাৰে, ফেভাৰত আহিব নোৱাৰে। দুটা আছে, এটা হ'ল ষ্টেটমেণ্টটো যদি অপজিটত যায় আৰু বা এগেইনষ্ট হয়, ইয়াৰে ষ্টেটমেণ্ট যিটো আছে সেইটোৰ কি হয় অপজিশ্যন বা কি হয় এগেইনষ্ট হয়। আৰু এটা হ'ল ই লজিকেল ৰিজনিং, যদি তাৰ লগত ইয়াৰ লগত কোনো ধৰণৰ কি নাথাকে, সম্পৰ্কই নাথাকে, সেইবোৰ কেতিয়াও আমাৰ অপশ্যনত মানে এনচাৰত আহিব নোৱাৰে। ইয়াতে চাওক কি কৈছে, এ কাৰ হেড ড্ৰাইভেন অফ দ্য ৰোড এণ্ড হিট এ ট্ৰি, তাৰপিছত কৈছে দ্য ৰোড ৱাজ নট গুড, দ্য ড্ৰাইভাৰ ৱাজ ইফিচিয়েণ্ট এনাফ, হি হেড ড্ৰাইভেন দ্য কাৰ লাষ্ট 15 ইয়াৰ্ছ। এজাম্পশ্যন ওৱানত কৈছে যে এক্সিডেণ্ট অকাৰ ডিউ টু ড্ৰাইভাৰ। এতিয়া এইটো কেনেকৈ ড্ৰাইভাৰৰ কাৰণে হ'ব, কাৰণ আমাৰ ষ্টেটমেণ্টটোত কোৱা আছে যে ড্ৰাইভাৰ ৱাজ ইফিচিয়েণ্ট এনাফ, ড্ৰাইভাৰ ৱাজ ইফিচিয়েণ্ট এনাফ। তেতিয়াহ'লে আমাৰ কেনেকুৱাকৈ হ'ব, যদি ড্ৰাইভাৰজন বহুত দক্ষতাশীল হয় তেতিয়াহ'লে ড্ৰাইভাৰৰ কাৰণে কিয় এক্সিডেণ্টটো হ'ব, এইটো ডেট মিনছ আমাৰ ষ্টেটমেণ্টটোৰ অপজিটত আছে। তেতিয়াহ'লে সেই এজাম্পশ্যন ওৱানটো আমাৰ কেতিয়াও অপশ্যনত আহিব নোৱাৰে, আমি কি ক'ব লাগিব। এতিয়া নেক্সট কৈছে দেয়াৰ ৱাজ এ টেকনিকেল ফল্ট ইন দ্য কাৰ, যদি ড্ৰাইভাৰজন ভাল আছে, আৰু অপশ্যনত কৈছে যে দেয়াৰ ৱাজ এ টেকনিকেল ফল্ট, অঁ হ'ব পাৰে, কাৰণ নহ'লে এক্সিডেণ্টটো কেনেকৈ হ'ল, ৰাস্তাটো বেয়া আছে, কিন্তু এইটোতো আমাৰ অপশ্যনতে নাই, ডেট মিনছ এজাম্পশ্যনত নাই। তেতিয়াহ'লে আমি কি ক'ব পাৰিম যে অনলি এজাম্পশ্যন টু ইমপ্লিচিট। তেতিয়াহ'লে আমাৰ এনচাৰত কি হ'ব, এনচাৰত আমাৰ কেইটা অপশ্যন দিয়া থাকিব, চাৰিটা অপশ্যন দিয়া থাকিব। যেনেকুৱা কেনেকুৱাকৈ অপশ্যনকেইটা থাকিব, এক নম্বৰত থাকিব অনলি ওৱান ইমপ্লিচিট, ছেকেণ্ডটো দিয়া থাকিব অনলি টু ইমপ্লিচিট, নেক্সট থাৰ্ড কুৱেশ্যনটোত দিয়া থাকিব
either one or two implicit. Fourth diya thakibo nor one, sorry, neither one nor two implicit. Kintu amar iyate option tu kuntu hobo only two implicit. Tar karone ami ki dutai amar mantra buli kole ami keita buli buji pam je amar statement tur mote jodi hi hote statement tur against goi ase, that means etu amar option ahibo nware aru jodi illogical assumption hoy tetiao ahibo nware. Ami next eta question kori sao teti ami bhalke buji pam. Next question to us, the GOVT has recently announced additional food work program for all the droughts affected region in the country. Here our statement to enokake diya ase je GOVT e ama ki koise additional food ki korise eta announce korise jibur or amar ki hoise affected region ase country heketa ama ki korise GOVT additional foods ki kore supply korise tar assumption mote ki hobo pare. The GOVT has adequate funds to run this program. Ek number kotha hol GOVT or adequate fund ase mane porjapto porimanor fund ase he karone run korise. Next, dui number tu dise affected people may be able to get at least one meal a day to this program. Etia saok iyate amar ki ase duitate ami ki sabo paru je hoy jodi kiba eta program announce kore government e titia hole ama ki lagibo adequate fund tu lagiboi etu must. Next aru kotha hol affected people er karone korise, sorry, if affected people er karone korise, affected people er karone korise, that means ki hiotor ekdom nunnotom jitu porimanor khaddo dorkar ase ihini dibor karone gote ki korise try korise, that means ami kobo paru je assumption 1 and 2 both implicit. Yet amar option to ki tick koribolebo assumption 1 and 2. A type of question bur very very important hobo high school tetor karone karon tate eta topic diye ase jitu hol amar logical reasoning. Etu amar logical reasoning or bitorote pore. Next question to ami sam hetu hol the statement eta aru eta diya thakibo je question to ahil the municipal corporation has announced 50% reduction in water supply till monsoon arrives in the city. Je ki korise municipal corporation mane amar jitu town committee ase town committee bure ki korise je 50% reduction korise water supply mane water supply jodi agote 100 taka supply korisil eti amar kiman taka lobo only 50 taka till monsoon mane jetia loike amar ki monsoon na hai tetia loike etu koribo tare assumption dia ase assumption duta ki ki dia ase people may protest against the unilateral decision of the municipal corporation janohadarane ki koribo municipal corporation against ot ki koribo protest koribo etu to ei assumption to directly gome paisu je hei statement to ki hot goise against ot goise that means opposition ot goise tetiole to etu statement ketiao amar answer ot ahibo nuare. Next goise municipal corporation may reduce its tax from the residents as it fails to provide adequate water. Etia ko goise second assumption to goise je municipal corporation e ki koise tax to reduce koribo kihor karone jihor karone ki korise water ot ki korise komai dise hetu ketiao hobo nuar karon iyate statement tu amak kuai nai je tax to reduction koribo buli etar binimoyot an eta jodi amar iyate tax to reduce kore tetile government er hon loss hoi jabo karon ifale paniru ki korile reduce korile ako tax to bole reduce koribo tetile government er ki hoi ase ki hoise loss hobo that means amar statement he tu kotha kunu dhoroner likhai nai that means etu amar ki hoise he statement or ki hoise against it goise that means your answer hobo neither one nor two implicit. Thank you enekwa dhoron apnaluke sabo pare yare
ডাঙৰ মন্ত্ৰটো হ'ল সেই দুটা ষ্টেটমেণ্টে যিটো আমাৰ কি কৈছে ষ্টেটমেণ্টৰ এগেইনষ্টত যদি যায় আৰু যদি ই লজিকেল যদি ইয়াৰ লগত কোনো সম্পৰ্কই নাথাকে তেতিয়াহ'লে এই দুটা বাদ দি আৰু বাকী যিমানবোৰ থাকিব মানে ইন ফেভাৰত যিবোৰ থাকিব সেইবোৰে আমাৰ কি হ'ব এনচাৰ হ'ব থেংক ইউ আৰু মই